হেল্ল' বন্ধু বান্ধৱীসকল কেনে আছে আজি আমাৰ সকলোৰে প্ৰিয় এটা ৰেচিপি লৈ আহিছোঁ আৰু এই ৰেচিপিটো আমি ধাবালৈ গ'লে অৰ্ডাৰ দিওঁ ইয়াক নিশ্চয় কি চিনি পাইছে ইয়া হৈছে পালেং শাক মই ধুই পেলাই ফ্ৰিজত থৈছিলোঁ সেইকাৰণে অকণমান চেপেটা হৈ আছে আজি আমি বনাম পালেং পনীৰ মই এখন কেৰাহীত পানী গৰম হ'বলৈ দিছোঁ ধাবাৰ পালেং পনীৰ সকলোৰে প্ৰিয় নহয়নে বাৰু ব'লকচোন আজি বনাওঁ পানীখিনি মই দি দিছোঁ এচামুচ চেনি 1 টিস্পুন চেনি দিয়া কাৰণটো হৈছে পালেঙৰ পাতখিনি যিটো ৰং সেই ৰংটো বৰ সুন্দৰকৈ থাকি যায় এতিয়া গোটেইখিনি পালেং মই পানীখিনি দি দিম ফ্লেমটো একেবাৰে হাই ফ্লেম হৈ আছে পালেং মই ইয়াত 2 মুঠি লৈছিলোঁ গোটেইখিনি পালেং এইদৰে দিলোঁ আৰু এতিয়া কৰিম কি অকণমান লৰাই দিম তল ওপৰ কৰি পেলাই আৰু ঢাকন এখন দি পেলাই হাই ফ্লেমতে 2 মিনিট সময় সিজিবলৈ দিম মাত্ৰ 2 মিনিট দেই আৰু 2 মিনিটৰ পিছত এয়া চাওক আমাৰ পালেংখিনি বহুতখিনি সিজি গৈছে এতিয়া পানীৰ পৰা পালেংখিনি উঠাই থ'ম পানীখিনি ল'ব নালাগে গেছৰ ফ্লেমটো মই অফ কৰিছোঁ আৰু এইদৰে পালেংখিনি পানীৰ পৰা উঠাই থৈ দিম এইদৰে যেতিয়া বনাব ঘৰতে তেতিয়া আৰু ধাবাত গৈ খোৱাৰ প্ৰয়োজন নাই আনহাতে ধাবাত বহুত বেছি মছলা দিয়া হয় গতিকে মই কম মছলাত একেবাৰে ঘৰত খাব পৰাকৈ সকলোৱে খাব পৰাকৈ বনাইছোঁ পালেংখিনি ঠাণ্ডা হোৱাৰ পাছত মই এটা মিক্সাৰ জাৰ লৈছোঁ আৰু তাতে এতিয়া পালেংখিনি পিচিম পানী নিদিয়াকৈ পিচিব লাগিব আনহাতে আমাৰ আৰু কিছুমান পিচিব লগা বস্তু আছে ইয়াত মই লৈছোঁ এটা ডাঙৰ চাই বিলাহী প্ৰায় 6-7টা কাজু আদা আৰু নহৰু এইদৰে মই এইখিনি কাটি থৈছোঁ কাৰণ এইখিনি পিচিব লাগিব যেতিয়া মিক্সিৰ কাম কৰিম একেকোবে কৰিম আপোনালোকে এনেকৈ কৰিবচোন কামবোৰ খুব সহজে হয় প্ৰথমতে মই পালেংখিনি পিচি ল'লোঁ দেখিছেনে কালাৰটো কেনেকুৱা ধুনীয়া হৈছে সেউজীয়া ৰংটো চেনি দিয়াৰ কাৰণে কালাৰটো খুব ধুনীয়া হয় এতিয়া এইটো মই বাটিত বাকি ল'লোঁ আৰু মিক্সাৰ জাৰটো অকণমান লাগি আছে পানীৰে মই সেইখিনি আওখাই ল'লোঁ ৱেষ্টনো কেলৈ হ'ব লাগে নহয়নে বাৰু কালাৰটো বাৰু আপোনালোকক আকৌ এবাৰ দেখুৱাই দিওঁ চাওকচোন বাৰু দেখিলে কেনেকুৱা ভাল লাগে আনহাতে মই বিলাহী নহৰু কাজুৰ যিটো পেষ্ট লৈছিলোঁ সেই পেষ্টটো ইয়াত বাকি ল'লোঁ ইয়াতো মিক্সি জাৰত লাগি আছে সেইখিনি বাৰু মই পিছত পানীৰে আওখাই ল'ম এতিয়া একেখন কেৰাহীতে মই দিছোঁ ঘি যেতিয়া পালক পনীৰ বনাব তেতিয়া ঘি ব্যৱহাৰ কৰিব কাৰণ ধাবাবোৰত ঘি ব্যৱহাৰ কৰে সাধাৰণতে তেওঁলোকে বনস্পতি ঘি ব্যৱহাৰ কৰে কিন্তু মই ইয়াত গৰু ঘি লৈছোঁ গৰু গাখীৰৰ ঘি পতঞ্জলি ঘি ব্যৱহাৰ কৰিছোঁ আৰু তাতে মই পনীৰ কেইটুকুৰা অলপমান ভাজি ল'ম কেঁচাকৈ দিব পাৰি কিন্তু ধাবাবোৰত মন কৰিছেনে বাৰু পালক পনীৰ অৰ্ডাৰ দিলে অকণমান ৰঙচুৱা হয় পাতল চাই সেইকাৰণে অলপমান 2-3 ছেকেণ্ড এইদৰে ভাজি লৈ পনীৰখিনি আমি কেৰাহীৰ পৰা এতিয়া উঠাই থ'ম এই গোটেইখিনি পনীৰ মই এতিয়া উঠাই ল'লোঁ এতিয়া এই একেখন কেৰাহীতে মই আৰু অকণমান ঘি দি দিছোঁ আৰু তাত মই এতিয়া দি দিম তেজপাত 2টা আৰু অকণ মছলা গোটা মছলাৰ ভিতৰত মই গোটা জিৰাকৈ দিছোঁ গোটা জিৰা যেতিয়া ফুটিব আৰম্ভ কৰিব তেতিয়া ইয়াত আমি অন্যান্য আৰু মছলা দিম ইয়াত লৈছোঁ মই 2 টুকুৰা দালচেনি 2টা লং আৰু এই মছলাখিনি আমি ভালদৰে ভাজি ল'ম একেবাৰে ল' ফ্লেমত আৰু অন্যান্য কিছুমান মছলা লৈছোঁ ইয়াৰ ভিতৰত আছে জলকীয়া নহৰু আৰু এটা ডাঙৰ চাই পিঁয়াজ নহৰু যেতিয়া ঘিত ভাজিব খুব ধুনীয়া গোন্ধ ওলায় আৰু ধাবাবোৰত নহৰু দিয়া হয় যদি মিডিয়াম চাইজৰ পিঁয়াজ লৈ 2টা ল'ব যদি সৰু হয় 3টামান ল'ব আৰু পিঁয়াজখিনি আমি সোণোৱালী ৰং হোৱালৈকে ভাজিব লাগিব এয়া মই ভাজি আছোঁ দেখিছেনে বাৰু সোণোৱালী হৈ গৈছে আৰু এতিয়া যিখিনি বিলাহী গ্ৰেভি আছিলে গ্ৰেভিখিনি ইয়াত দি দিম গ্ৰেভিখিনি দিয়াৰ পাছতো কিন্তু ফ্লেমটো একেবাৰে ল' ফ্লেমতে থাকিব বাতিত অকণ লাগি আছিল তাতো মই পানী দি পেলাই দি দিছোঁ একো বস্তু নষ্ট হ'ব নালাগে খাবলৈ খুব সোৱাদ হয় এবাৰ বনাই চাব ইয়াত দিছোঁ অকণমান মছলা জিৰা গুড়ি আৰু ধনিয়া গুড়ি তাতকৈ বেছি মই মছলা ব্যৱহাৰ নকৰোঁ সাধাৰণতে ধাবাৰ যিবোৰ তৰকাৰী হয় বিশেষকৈ পালক পনীৰ তাত যথেষ্ট মছলা থাকে কিন্তু আজি মই যিটো ৰেচিপি আপোনালোকে লৈ আহিছোঁ এই ৰেচিপিটো ঘৰৰ প্ৰত্যেক সদস্যই খাব পৰাকৈ বনাইছোঁ কম মছলা দি এয়া আছে কচুৰি মেথি কিন্তু দিবই লাগিব কচুৰি মেথি অবিহনে পালক পনীৰ ধাবা ষ্টাইলৰ কেতিয়াও নহয়
কচুৰি মেথিয়ে সোৱাদ বঢ়োৱাৰ লগতে খুব ধুনীয়া গোন্ধ বিয়পায় গোন্ধৰ কাৰণে দিয়া হয় সোৱাদৰ কাৰণে দিয়া হয় যিসকলে কচুৰি মেথি জানে এইটো জানে যিসকলে নাজানে তেওঁলোকক বাৰু পেকেটটো দেখুৱাই দিছোঁ এয়া আছে কচুৰি মেথি যিকোনো দোকানত পাই যাব গেলামাল দোকানত শ্বপিং মলত অনায়াসে পায় এতিয়া ল' ফ্লেমতে ভালদৰে মছলাখিনি এইদৰে ভাজি ল'ম আৰু এতিয়া আমি যিখিনি পালেং পিচি লৈছিলোঁ পালেংখিনি ইয়াত দি দিম দেখিছেনে বাৰু কালাৰটো কেনেকুৱা ধুনীয়া হৈছে চেনি দিলে পালেঙে নিজৰ ৰংটো নেহেৰুৱাই থাকি যায় সেইকাৰণে চেনি দিয়া হয় কম পৰিমাণত চেনি মই এয়া দুজনৰ জোখাৰে বনাইছোঁ আপোনালোকে পৰিমাণ কম বেছি কৰি ল'ব আৰু মই কম মছলা দি এইকাৰণে বনাইছোঁ যাতে ঘৰৰ প্ৰত্যেকজন সদস্যই খুব আৰামত খাব পাৰে যিহেতু বহুত মছলা থকাৰ বাবে মই নিজে খাব নোৱাৰোঁ কিছুমান ক্ষেত্ৰত আপোনালোকে ইয়াত এইখিনি সময়তে জলকীয়া ব্যৱহাৰ কৰিব পাৰে জলকীয়া গুড়ি বা কেঁচা জলকীয়া মই কিন্তু একেবাৰে জলকীয়া ব্যৱহাৰ কৰা নাই অকল শুকান জলকীয়া এটা দিছোঁ থাকি পেলাই 2-3 মিনিট উতলিবলৈ দিম ল' ফ্লেমতে এয়া আছে গাখীৰৰ সৰ গাখীৰৰ ফ্ৰেছ গাখীৰৰ সৰ মই ভালদৰে ফেটি লৈছোঁ গাখীৰৰ সলনি ক্ৰীম ব্যৱহাৰ কৰিব পাৰে মই ক্ৰীম ব্যৱহাৰ কৰা নাই সৰেই দিম গাখীৰৰ সৰ আৰু ক্ৰীম দিলে একো পাৰ্থক্য নাই খাবলৈ সোৱাদ হয় তৰকাৰীখনত এটা ক্ৰীমি ভাৱ আনে সেইকাৰণে ক্ৰীম বা গাখীৰৰ সৰ দিব লাগে ফেটি একানি লৈছোঁ যাতে গোটা গোটা হৈ নাথাকে এয়া চাওক কি সুন্দৰকৈ উতলি আহিছে আৰু এতিয়া গোটাও হৈছে যথেষ্টখিনি নহয়নে বাৰু ফ্লেমটো মই মিডিয়াম কৰি দিছোঁ আৰু অকণমান লৰাই দিম এয়া আছে বাটাৰ এটুকুৰা বাটাৰ দিয়াৰ কাৰণটো হৈছে যে কেতিয়াবা পালেং পনীৰত পালেঙৰ গোন্ধ থাকি যায় আৰু তেতিয়া খাবলৈ ভাল নালাগে বাটাৰ টুকুৰাই পালেঙৰ সেই গোন্ধটো নোহোৱা কৰিব আৰু এয়া হৈছে নিমখ মই আগৰ সময়খিনি নিমখ দিয়া নাছিলোঁ কাৰণ যিহেতু পালেংটো শুহি যায় গতিকে নিমখ বেছি হ'লে গোটেই তৰকাৰীখনে সোৱাদেই বেয়া হ'ব নহয়নে বাৰু সেইকাৰণে জোখত হ'বৰ কাৰণে মই এতিয়া নিমখ দিছোঁ পালেংখিনি শুহি গ'ল আৰু ইয়াতকৈ বেছি গোটা নকৰোঁ যিহেতু আৰু এতিয়া মই ইয়াত পনীৰবোৰ দি দিছোঁ যদি আপোনালোকে ভাতৰ লগত খাবলৈ বনায় তেতিয়াহ'লে গ্ৰেভিটো অকণমান বেছি পনীয়া কৰিব মই যিহেতু ৰুটিৰ লগত খাবলৈ কৰিছোঁ গতিকে গ্ৰেভিটো অকণমান গোটা কৰি ৰাখিছোঁ এতিয়া পনীৰখিনি ভালদৰে গ্ৰেভিখিৰ লগত মিহলাই দিম যাতে প্ৰত্যেকটো পনীৰৰ টুকুৰাত গ্ৰেভিটো ভালদৰে লাগে ফ্লেমটো মিডিয়াম হাই হৈয়ে আছে আৰু এতিয়াও আমি ফ্লেমটো অকণমান ল' কৰি পেলাই এইখিনি আৰু অকণমান উতলাম 2-3 মিনিটমানৰ কাৰণে বেছি সময় কাৰণে নহয় কিন্তু ইয়াতে আমি দিব লাগিব উতলাৰ আগে আগে গাখীৰৰ সৰখিনি গাখীৰৰ সৰ দিলে ফ্লেমটো ল' কৰিব গাখীৰৰ সৰ বা ক্ৰীম যিয়ে নিদিয়ক কেলে ফ্লেমটো কিন্তু ল' কৰিব নহ'লে ফাটি যোৱাৰ দৰে হ'ব আৰু দেখিবলৈ বেয়া হ'ব এয়া মই দি দিলোঁ গোটেইখিনি গাখীৰৰ সৰ আৰু এতিয়া সৰখিনি এইদৰে বাকীখিনি গ্ৰেভিৰ লগত মিলাই দিম দেখিছেনে বাৰু কি ধুনীয়া হৈছে কেনেকুৱা ক্ৰিমি এটা ভাৱ আহিছে নহয়নে বাৰু জিভালে পানী আহিছে নাই বাৰু এবাৰ বনাই চাবচোন আৰু কেনে পায় মোক জনাব ইয়াতে বিশেষ অনুৰোধ যিসকল মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে চাইছে মোৰ চেনেল প্লিজ ছাবস্ক্ৰাইব কৰিব যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব যিমান পাৰে সিমান বন্ধু বান্ধৱী আপোনালোকক শ্বেয়াৰ কৰিব আৰু কমেণ্ট বক্সত কমেণ্ট দিব কেনে পালে জনাব পনীৰখিনি দিয়াৰ পাছত মই 2 মিনিটমান উতলিব দিলোঁ আৰু এতিয়া গ্ৰেভিখিনি আগতকৈ বেছি গোটা হৈছে এইখিনিতে দি দিম আৰু অকণমান ঘি শেষত অকণমান দিয়াৰ কাৰণ এটাই হৈছে যে গোন্ধটো খুব ধুনীয়াকৈ আহিব আৰু ওপৰৰ যিটো ক্ৰীমখিনি ভাৱ সেইটোক আৰু বেছি কৰি তুলিব ইয়াত দেখিছেনে বাৰু মন কৰিছে আপোনালোকে ওপৰত কি ধুনীয়া এটা চিকচিকনি আহিছে ফ্লেমটো মিডিয়াম হাই হৈয়ে আছে আৰু এতিয়া মই 2 মিনিট মাত্ৰ উতলিবলৈ দিম আৰু দি ফ্লেমটো অফ কৰি মই এটা বেলেগ পাত্ৰত উলিয়াই ল'ম আমাৰ পালক পনীৰ ধাবা ষ্টাইলৰ সম্পূৰ্ণ তৈয়াৰ মই এতিয়া এটা বাটিত উলিয়াই লৈছোঁ আৰু দেখিব ধুনীয়া হোৱাৰ বাবে ওপৰত অকণমান মই গাখীৰৰ সৰ এইদৰে সজাই দিছোঁ ক্ৰীম দিবও পাৰে এয়া আমাৰ পালক পনীৰ একেবাৰে খাবলৈ সাজু হৈ আছে কেনে পালে জনাব আকৌ এটা নতুন ভিডিঅ' লৈ আহিম অতি সোনকালে তেতিয়ালৈ ভালে থাকক সুস্থ থাকক বনাওক খাওক আৰু খুৱাওক আৰু অনুৰোধ দেই প্লিজ ছাবস্ক্ৰাইব শ্বেয়াৰ লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব